ত্ৰিশ ঘণ্টাজোৰা শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ যৱনিকা। অৱশেষত আমচাং অভয়াৰণ্যত এৰি দিয়া হ'ল গজৰাজক। আজি পুৱা 5 বজাত অসম ৰাজ্যিক চিৰিয়াখানাত প্ৰৱেশ কৰিছিল বনৰীয়া হাতীটোৱে। বন বিভাগে ট্ৰেংকুলাইজ কৰি হাতীটোৰ চিকিৎসাৰ ব্যৱস্থা কৰিছিল। ইয়াৰ পিছত ট্ৰাকত তুলি লৈ গৈছিল আমচাং অভয়াৰণ্যলৈ। ক্ৰেনৰ সহায়ত ট্ৰাকৰ পৰা নমাই এৰি দিয়া হয় হাতীটো। এনেদৰে লৈ যোৱা হৈছিল হাতীটো। আপোনালোকে সেই দৃশ্য দেখিছে, পুৱাৰ ভাগৰ পৰাই আমি আজি 5 বজাত যেতিয়া চিৰিয়াখানাত হাতীটো প্ৰৱেশ কৰিছিল, তাৰ পিছৰ পৰা হাতীটোক চিকিৎসা চলোৱা হৈছিল আৰু তাৰপিছত লৈ যোৱা হৈছিল আমচাং অভয়াৰণ্যলৈ এনেদৰে ক্ৰেনত তুলি। এতিয়া ভালে আছে, স্পেচিয়েলি ইয়েষ্টাৰডে ইট ৱাজ ভেৰি ষ্ট্ৰেছ, বহুত ষ্ট্ৰেছ আছিলে কি ইমান লগৰ ভিতৰত আহি গৈছোঁ। চ' এতিয়া আপোনাৰ ঘৰ পাইছে, চ' ইজ ভেৰি আই মিন ইজ ইজ ৰিলিভ, চ' আই কেন চে ইজ ভেৰি গুড ৰাইট নাও। একচুৱেলি কালি ফুল ট্ৰেংক ফুলি আনকনচিয়াছ হ'ব লাগিছিলে, কিন্তু আপুনি আপুনি দেখিছে জি এছ ৰোডত গৈ চল ৰা এণ্ড পুৰে গোটে মানুহ আছে, পুৰা তৰফ হৰ তৰফ লোক হে। তো ইন দেট কণ্ডিশ্যন ক্যা হতা কি উসকা স্ট্ৰেছ লেভেল এণ্ড এক্সাইটমেণ্ট লেভেল বঢ় যাতা হয়। তো ইন দেট উস সময় ক্যা হতা হয়, জিতনা ভি আপ ট্র্যাঙ্কুলাইজ করেঙ্গে ইট উইল নট বি কম্প্লিটলি, বিকজ হি ইজ অলওয়েজ ভেরি অলার্ট, জ্যাদা করলে সে ইট উইল বি ভেরি হার্মফুল। ইসলে হমনে কল জ্যাদা ডোজ নাই দিয়া রাত কো, সো ইসলে বি ওয়েটেড পুরা বি ওয়েটেড। সো আজি রাতিপুয়া আমি এটো একটা অর ডোজ দিছিলো চিড়িয়াখানার ভিতরত, সো তেতিয়া পুরা ট্র্যাঙ্কুলাইজ হয়েছিলে। তো তার পিছতে কনফাইন করি ইয়াত লই আইছে। মাই জেনারেলি মাই পাবলিক কো ইয়ে বলনা চাহতা হুম কি ওয়াইল্ড এনিমল ইন জেনারেল আপকো কবি নুকসান নাই পৌঁছাতা হয় পৌঁছায়েগা, স্পেশালি মতলব আনলেস সাপ উসকো হার্ম করনা চায়, উসকো কবি কবি ডর সে ভি হাম উসকো ভগানে যাতে হ্যাঁ, খেদনে যাতে হ্যাঁ, উস সময় ও হার্ম করতা হয়। আগর উসকো আপনে ইসমে ছোড় দিয়া যায়, কবি ভি হার্ম নাই পৌঁছায়েগা। আপ কালি আপ ইয়ে দিস ইজ দ্য বেস্ট এক্সাম্পল, হাতি ইতনা জি এস রোড আ গিয়া, গণেশগুড়ি আ গিয়া, ডোনা প্ল্যানেট পুরা ইতনা জু রোড, ইটস ভেরি কুল। মতলব কোন মতলব আপ ভিডিও দেখি আল্লাহ কোন কর রা থা, লোক আল্লাহ করে থে, বট এলিফেন্ট ওয়াজ ভেরি কুল। এলিফেন্ট নে মেরে হিসাব সে কুছ ভি মতলব ইনফ্যাক্ট নো নো কুছ ভি ডিস্ট্রাকশন নেই কিয়া, ও আরাম সে আরাম সে রহা। ইভেন জব জু কে অন্দর জব আপ ট্র্যাঙ্কুলাইজ কিয়ে থে, আই উইল শেয়ার দ্য ভিডিও, জব হমনে ইহাঁ পে ট্র্যাঙ্কুলাইজ কিয়া থা, জো পাবলিক কে জব জব সব ইকট্ঠে পাবলিক থা উস সময় ট্র্যাঙ্কুলাইজ কিয়া থা, জো জু মে ট্র্যাঙ্কুলাইজ কিয়া থা উসমে বিলকুল পাবলিক নাই থা। দো কা ডিফারেন্স মে আপকো ভিডিও মে দিখা সকতা হুম কি ক্যা অন্তর থা উসমে। সো দের ইট ওয়াজ ভেরি স্মুথ। উসমে ক্যা হতা কি জব ট্র্যাঙ্কুলাইজ দেতে হ্যাঁ, সো উস সময় আগর কোই শাউটিং কর রা হ্যায় সো এনিমল বহুত অলার্ট হো জাতা হ্যায়, অলার্ট হোনে সে উসকা অসর কম পড়তা হ্যায়। মঙ্গলবাৰে দিনজোৰা শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ অন্তত আজি পুৱা চিৰিয়াখানাত সোমাইছিল বনৰীয়া হাতীটো। পুৱা 5 বজাত গুৰুগম্ভীৰ খোজেৰে অসম ৰাজ্যিক চিৰিয়াখানাৰ ভিতৰলৈ প্ৰৱেশ কৰিছিল হাতীটো। মঙ্গলবাৰে পুৱা 5 বজাৰ পৰা মহানগৰীৰ বিভিন্ন অঞ্চলত মুক্ত বিচৰণ কৰিছিল হাতীটোৱে। আমচাং বনাঞ্চলৰ পৰা ওলাই আহি বৰবাৰী হেঙেৰাবাৰীৰ পৰা গণেশগুৰি হৈ জি এছ ৰোডত মুক্ত বিচৰণ কৰিছিল। আগে আগে হাতী, পিছে পিছে বন বিভাগৰ লোক, আৰক্ষী আৰু এজাক উৎসুক লোকৰ দীঘলীয়া যাক। মুঠৰ ওপৰত মঙলবাৰে পুৱাৰ পৰাই দুপৰ নিশালৈকে বনৰীয়া হাতীটোৰ লগত ব্যস্ত হৈ থাকিছিল আৰক্ষী, প্ৰশাসন, বন বিভাগ আৰু গুৱাহাটীবাসী। এটা সময়ত হাতীটোক বন বিভাগে ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয়। ট্ৰেংকুলাইজ কৰাৰ পিছত হাতীটোক ক্ৰেনেৰে উঠোৱাৰ চেষ্টা কৰা হয় যদিও এই চেষ্টা সম্পূৰ্ণৰূপে ব্যৰ্থ হয়। অচেতন হাতীটোক টানি নিবলৈ 3টাকৈ হাতীও আনিছিল। শিকলিৰে টানি হাতীটো লৈ যোৱাৰ চেষ্টা কৰে যদিও এই চেষ্টাটো ব্যৰ্থ হয় বন বিভাগ। টনা আজৰাত আঘাতপ্ৰাপ্ত হয় বনৰীয়া হাতীটো। এটা সময়ত অচেতন হাতীটোৱে চেতনা ঘূৰাই পাই জি এছ ৰোড হৈ খ্ৰীষ্টান বস্তিৰ এটা উপপথেৰে ধাৱমান হয়। ফেকখন কৰে স্থানীয় লোকৰ কলগছ কুঁহিয়াৰ। পিছত বন বিভাগৰ লোকে জুই জ্বলাই হাতীটোক জুৰোডৰ দিশে লৈ যোৱাৰ চেষ্টা চলায়, ইয়াতো ব্যৰ্থ হয়। ইয়াৰ মাজতে বন বিভাগ আৰু আৰক্ষীৰ মাজত তৰ্কাতৰ্কিও হয়। বন্য হস্তিক লৈ নিশা চলি থাকিল শ্বাসৰুদ্ধকৰ নাটক আৰু অৱশেষত পুৱা 5 বজাত হাতীটো প্ৰৱেশ কৰে অসম ৰাজ্যিক চিৰিয়াখানাত।